মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টোত প্ৰথম শ্ৰেণীৰ অসমীয়াৰ 5নং খাত চিলনি আৰু মাছ পাঠটি আমি আলোচনা কৰিম। ইয়াত চোৱা কি দিয়া আছে। লগে ভাগে গাঁও আহা, ৰহিমলাই মাছৰ পাচি মূৰত লৈ যায়, উৰি উৰি চিলনিয়ে ৰং মনে চায়। চোৱা, আমি মাছ খাই ভাল পাওঁ প্ৰত্যেকে, ঠিক তেনেদৰে মানুহৰ বাহিৰেও হাঁহ চৰাই আদিও মাছ খাই ভাল পায়, আৰু বহুতো চৰাইয়ে মাছ খায়ে জীয়াই থাকে। ঠিক তেনেদৰে চিলনীয়েও মাছ খাই ভাল পায়। গতিকে আমি পঢ়ি চাওঁচোন। ৰহিমলাই মাছৰ পাচি মূৰত লৈ যায়, উৰি উৰি চিলনীয়ে ৰং মনে চায়। এজনী এজনী তিৰোতা, তিৰোতাজনীৰ নাম কি? তিৰোতাজনীৰ নাম হ'ল ৰহিমলা। ৰহিমলাই কি কৰিছে, মাছৰ পাচি এটা, মানে পাচি এটাত মাছ লৈ পাচিটো মূৰত লৈ গৈ আছিলে। মানে ৰহিমলাই মূৰত মাছৰ পাচি এটা লৈ গৈ আছিলে। ঠিক তেনেদৰে চিলনীয়ে ওপৰৰ পৰা মাছৰ পাচিটো দেখা পাইছিল, আৰু দেখা পাই চিলনীটোৰ মনত বৰ আনন্দ লাগিছিল মাছকেইটা দেখা পায়। তাৰপিছত কি হ'ল চাওঁচোন। চিলনীয়ে শল এটা থাপ মাৰি ধৰে, ৰহিমলাই নজনাকৈ লৈ উৰা মাৰে। চিলনীয়ে শল এটা থাপ মাৰি ধৰে, ৰহিমলাই নজনাকৈ লৈ উৰা মাৰে। তাৰপিছত কি কৰিলে এই চিলনীটোৱে, ৰহিমলাই লৈ থকা মাছৰ পাচিটো বিভিন্ন ধৰণৰ মাছ আছিল, কাৱৈ, গৰৈ, পুঠি, খলিহনা আদি বিভিন্ন ধৰণৰ মাছ এই পাচিটোত আছিল। সেই পাচিটোৰ পৰা কি কৰিছিল, শ'ল মাছ এটা চিলনীটোৱে থাপ মাৰি ধৰিছিল, আৰু ৰহিমলাই মানে তিৰোতাজনীয়ে নজনাকৈয়ে, গম নোপোৱাকৈয়ে মাছটো চিলনীয়ে লৈ গৈছিল। কি মাছ লৈ গৈছিল? শ'ল মাছ এটা লৈ গৈছিল আৰু লৈয়ে উৰা মাৰিছিল। আৰু কিন্তু ৰহিমলা নামৰ তিৰোতাজনীয়ে চিলনীয়ে মাছ লৈ যোৱাটো গম পোৱা নাছিল। তাৰপিছত চোৱা, জীয়াই থকা শ'ল মাছে ধৰ ভৰ কৰে, চিলনীৰ ঠেঙৰ পৰা এৰা খাই পৰে। জীয়াই থকা শ'ল মাছে ধৰ ভৰ কৰে, চিলনীৰ ঠেঙৰ পৰা এৰা খাই পৰে। শ'ল মাছটো জীয়াই আছিলে, গতিকে শ'ল মাছটোৱে কি কৰিছিল, ধৰ ভৰ কৰিছিল। এইকেইখন হ'ল চিলনীৰ ঠেং। আৰু ধৰ ফল কলাত যিহেতু চিলনীয়ে এই সাঁতোৰা বুলি কোৱা হয় ইয়াতে লৈ গৈছিলে, আৰু মাছটো শ'ল মাছটো জীয়াই আছিলে, গতিকে শ'ল মাছটো কি কৰিছিল, ধৰ ফল কৰিছিল। আৰু ধৰ ফল কলাত চিলনীৰ ঠেংখনৰ পৰা মাছটো এৰা খাই পৰিছিল। এৰা খাই ক'ত পৰিছিল, তলত পৰি গৈছিল। তাৰপিছত তোমালোকে পৃষ্ঠা নম্বৰ 80 উলিয়াই ল'বা, 8 আৰু 0। তাৰপিছত কি হ'ল চাওঁচোন। পৰি পৰিল শ'ল মাছ মেকুৰীৰ গালত, মেকুৰীয়ে জাপ দিলে শ'ল পৰিল খালত। পৰি পৰিল শ'ল মাছ মেকুৰীৰ গালত, মেকুৰীয়ে জাপ দিলে শ'ল পৰিল খালত। এটা মেকুৰী খাল এটাৰ ওচৰত সি ৰৈ আছিলে, আৰু ৰৈ থকাত ওপৰৰ পৰা শ'ল মাছটোৱে ধৰফৰ কৰাত চিলনীৰ ঠেঙৰ পৰা মাছটো আহি মেকুৰীটোৰ গালত পৰিছিলে। আৰু মেকুৰীটোৰ গালত পৰাৰ পিছত কি কৰিছিল, মেকুৰীটোৱে শ'ল মাছটো ধৰিবলৈ জাপ মাৰি দিছিল, কিন্তু শ'ল মাছটো গৈ, যিহেতু খালটো ওচৰতে আছিল, শ'ল মাছটো গৈ খালটোত পৰিছিল, মানে শ'ল মাছটোৱে খালত জঁপিয়াই দিছিল। পানী পাই মাছটোৱে নাচে ৰং মনে, গছত বহি চিলনীয়ে চাই খং মনে। পানী পাই মাছটোৱে নাচে ৰং মনে, গছত বহি চিলনীয়ে চাই খং মনে। পানী পোৱাৰ লগে লগে মাছটোৱে আনন্দতে ৰং মনেৰে, মানে আনন্দতে নাচিবলৈ ধৰিলে, কাৰণ বহু সময় ধৰি মাছটো ক'ত আছিল, পাচিত আছিল। তাৰপিছত মাছটো চিলনীয়ে লৈ গৈছিল চিলনীৰ ঠেঙৰ পৰা ধৰফৰ কৰোঁতে, মাছটো আহি ক'ত পৰিছিল, মেকুৰীৰ গালত পৰিছিল। আৰু তাৰপিছত মাছটোৱে
কত জপি আছিল, খালত জপি আছিল। গতিকে ইমানবিলাক বিপদৰ পৰা ৰক্ষা পোৱাত পিছত পানী পাই মাছটোৱে আনন্দতে ৰং মনেৰে নাচিবলৈ ধৰিছিল। আৰু গছত বহি, গছৰ ডালত বহি চিলনীটোৱে খং মনেৰে চাই আছিল। কিয় খং মনেৰে চাই আছিল? কাৰণ ইমান কষ্ট কৰি চিলনীয়ে মাছটো পাচিৰ পৰা খাবলৈ আনিছিল, কিন্তু চিলনীয়ে মাছটো খাবলৈ নোৱাৰিলে, সেইবাবে গছত বহি চিলনীয়ে খং মনেৰে চাই আছিল। ইয়াৰে পিছৰ কুৱেশ্যন আনচাৰখিনিৰ ভিডিঅ' মই নেক্সট ভিডিঅ'ত এটা আপলোড কৰিম। যদিহে তোমালোকে চাব বিচৰা, ডেছক্ৰিপশ্যনত লিংক দিয়াই থাকিব, আৰু বিচাৰি নাপালে কমেণ্ট কৰি সুধিবা, মই তোমালোকক লিংকটো দি দিম।